three, four. Welcome back to my YouTube channel, Mr. Eribi. Arota video la apnalok swagatam janaisu. Aru aji ami goi asu out of Assam, mane Assam bahir goi asu. Ebule eto na bhai boje ami bahut dula goise, mane dula nai. Ami goi asu Arunachal Pradesh. Amar Tinsukia district ho ekdom logote lagi ase Arunachal Pradesh. Aru eta jehetu bahut gorom porise, ekon lagi jay. Road sob bahir, kiman road. Prai 36 38 eneka choli ase ei din. Aru সেইকাৰণে আজি আমি প্লেনিংটো বনালোঁ যে আজি বোলো যাওঁ অৰুণাচল, কাৰণ তাত তাত বহুত ধুনীয়া ধুনীয়া কিছুমান ৰিজৰ্ট আছে, যেনেকুৱা ৰিজৰ্ট মানে আমাৰ অসমততো দেখিবলৈ মই পোৱা নাই। আৰু অৰুণাচলৰ ৰিজৰ্টত আজি মজা কৰোঁগৈ বুলি গৈছোঁ। আৰু মোৰ লগত আছে এফালে গকুল আৰু এইফালে আছে আলিচা। আৰু আমি তিনিটা এতিয়া গৈ আছোঁ অৰুণাচললৈ। বোলো আপোনালোকক ডাইৰেক্ট অৰুণাচলত গৈ লগ পাই আছোঁ। আমি আহি আহি এতিয়া অসমৰ এখন বিখ্যাত ঠাই পাইছোঁহি, যিখন ঠাই আগতে আগতে মানে অসমৰ প্ৰায় মানুহে সেই ঠাইডোখৰ নাম জানেই, মানে অসমৰ এডোখৰ বিখ্যাত ঠাই। আৰু সেই ঠাইডোখৰ নাম হৈছে কাকপথাৰ। এই আছ, এই আমি পাইছোঁ কাকপথাৰ। এখন এটা কাকপথাৰ টাউন, দুইফালে দোকান আছে। কাকপথাৰ টাউনত আছে বৰ্তমান। আৰু ইয়াৰ পিছত আমি কাকপথাৰ পাৰ হৈ আমি নাম চাই পাম, মানে তেতিয়া আমি অৰুণাচল সোমাই যাম লাষ্ট কাকপথাৰে। মানে কাকপথাৰৰ পিছত আমি অৰুণাচল সোমাম। আৰু অৰুণাচলৰ আমি কোনখন ৰিজৰ্টলৈ গৈ আছোঁ সেইটো আপোনালোকে চাই থাকক, চাই থাকিলে গম পাব। আৰু যিসকলে আপোনালোকে কাকপথাৰৰ নাম শুনা নাই, তেওঁলোকে হয়তো জুবিন দাৰ এটা গান আছে, সেই গানটো হয়তো আপোনালোকে শুনিছে, তাত কাকপথাৰৰ নামটো উল্লেখ কৰা হৈছে। আৰু এটা কথা, কাকপথাৰ এটা হৃদয় বিদাৰক ঘটনাৰ ওপৰত নিৰ্ভৰ কৰি জুবিন দাৰ গানটো হৈছিলে। আৰু গানটো পূৰা শুনাব নোৱাৰিম বাৰু, কাৰণ কপিৰাইট লাগি যাব। জাষ্ট অলপ এটা অলপ দুটা লাইন সোমাই দিব। অৰুণাচলৰ ৰাস্তাবোৰ আচলতে একদম মজা। আমাৰ যেনে অসমৰ ৰাস্তাবোৰ মানে ক'ৰবাত গাঁত চাত কিবা কিবিখন থাকে, ইয়াৰ মানে অৰুণাচলৰ ৰাস্তাবোৰ এনেকুৱা নহয়। অৰুণাচলৰ ৰাস্তাবোৰ পূৰা বঢ়িয়া ৰাস্তা, মানে এতিয়ালৈ যিমান ৰাস্তা পালোঁ চব ভাল ৰাস্তাই। আৰু ক'ৰবাত যদি বেয়া হৈছে তাত অলৰেডি মানে মেৰামতি কামো ষ্টাৰ্ট হৈ যায়। মানে এই মানে দেখিছোঁ ৰাস্তাত বনাই থকা দুটামান জেগাত। তাৰপৰা কিন্তু এতিয়া এটা ৰাস্তাত আহি আছোঁ, এইটো হৈছে হেৰি, এই ৰাস্তাটো কিন্তু ঠেকমেক এটা ৰাস্তা হয়। ফাইনেলি আমি আহি আহি ৰিজৰ্টৰ ওচৰ পাইছোঁহি। এতিয়ালৈ পোৱাগৈ নাই, কিন্তু ৰিজৰ্ট যে পাইছোঁ তাৰ আভাসটো আমি মানে এই কেইটামান এটা ভিউ দেখিয়ে মানে গম পাই গৈছে যে ৰিজৰ্ট পাইছোঁহি। আৰু ভিউটো হৈছে, এতিয়াতো আপোনালোকে দেখা নাই, ৰ'ব সেই আছক দূৰলৈ চাওক, পাহাৰ লাহে লাহে দেখিছোঁ পাহাৰবোৰ, এইফালে চাওক, এইয়া অৰুণাচলৰ সৌন্দৰ্য। পাহাৰে চাৰিওফালে পাহাৰে আৱৰি থকা অৰুণাচল এটা অত্যন্ত মনোমোহা দৃশ্য। আৰু আমি যলৈ গৈ আছোঁ তাৰ পৰা ভিউটো আৰু ধুনীয়া। আৰু তাত গৈ আপোনালোক দেখুৱাম অৰিজিনেল যোনটো ভিউ কিমান ধুনীয়া, ৰিজৰ্টখনো বহুত ধুনীয়া। ব'লক গৈ আছোঁ, বেছি সময় নাই আৰু লগ পাই আছোঁ। আৰু সেই পাহাৰটোলৈ মন কৰক, সেই পাহাৰটোৰ ওচৰলৈ আমি এতিয়া গৈ আছোঁ। এই ৰাস্তাটোৰে গৈ থাকিম, এতিয়া যিমানে গৈ থাকিম পাহাৰটো আমাৰ ওচৰ চাপি আহি থাকিব। একদম কাষৰ পৰা আপোনালোকক দেখুৱাম সেই পাহাৰটো। আচলতে পাহাৰটো কাষ চাপি নাহে, আমি গৈ আছোঁ পাহাৰটোৰ কাষলৈ। এতিয়া দেখিব আৰু অলপ দূৰ গ'লে আমি পাহাৰটো একদম ওচৰৰ পৰা পাম। আৰু এইয়া চাওক, ভিউ চাওক, ৱাও ইমান সুন্দৰ এটা ভিউ একদম ওচৰৰ পৰা। আমি আহি সেই কামলাঙৰ ওচৰ পাই গ'লোঁহি। আৰু কামলাঙৰ ওচৰত যিটো ভিউ আপোনালোকে দেখি আচৰিত হ'ব, এয়া চাওক, ৱাও কি সুন্দৰ ভিউ। আৰু এটা ছাউণ্ড আহি আছে, এইটো হয়তো ঝৰ্ণাৰ ছাউণ্ড হয়, ঝৰ্ণাৰ ছাউণ্ড, কিন্তু ঝৰ্ণাটো ক'ত আছে ধৰিব পৰা নাই। আমি সেই কামলাং ৰিজৰ্টৰ ৰাস্তা পাই গ'লোঁহি। আৰু ৰাস্তাটো চাওক, পূৰা পূৰা অফ ৰোডিং ৰাস্তা। এইটো ডাঙৰ গাড়ী লৈ আনিবলৈ যোনবা যদি আহিম বুলি ভাবিছে, ডাঙৰ গাড়ী আনিবলৈ মই প্ৰিফাৰ কৰিম। কিন্তু ভিউ চাওক, ৰাস্তা বেয়া হ'লে কি হ'ব, কিন্তু ভিউ চাওক,
এই ফালে দি আমি সোমাই যাব লাগিব। এতিয়া দুইফালে হাবি আৰু হাবিৰ মাজে মাজে লুংলুঙীয়া ৰাস্তাটো দি তাতে বোকা পানীৰে ভৰ্তি এই ৰাস্তাটো দি আমি গৈ আছোঁ কামলাং ৰিজৰ্ট। সেই কামলাং ৰিজৰ্টৰ ওচৰত পাইছোঁহি আৰু এনেকুৱা লাগিছে যেন পাহাৰবোৰে আমাকে হাত বাউলি বাউলি মাতি আছে আহ আহ বুলি। ভিউ চাওক, আল্টিমেট ভিউ, ৱাও। ফাইনেলি আমি আহি পালোঁহি কামলাং ৰিজৰ্ট আৰু আপোনালোকক দেখুৱাইছোঁ এতিয়া কামলাং ৰিজৰ্ট। আৰু এইখন হৈছে কামলাং ৰিজৰ্টৰ মেইন এণ্ট্ৰেঞ্চ, এইফালেদি আপোনালোকে সোমাই যাব। আৰু এই ছাইডত চাওক এইবোৰ এই জেগাসমূহত আপোনালোকে বহিব পাৰে। আৰু এইফালে আছে ৰিচেপশ্যনটো, ইয়াত অৰ্ডাৰ চৰ্ডাৰ আপোনালোকে দিব পাৰিব। আৰু এইবোৰ সৰু সৰু কেবিন কিছুমান বনাই ৰাখিছে অত্যন্ত সুন্দৰভাৱে। আৰু এইয়া চাওক ভিতৰত আহিলোঁ, নদীখন মাজেৰে পাৰ হৈ গৈছে, ৰিজৰ্টৰ মাজেদি নদীখন বৈ গৈছে। আৰু এইয়া চাওক, ৱাও, ইমান সুন্দৰ ভিউ। আৰু ঘপককৈ চাওক বতৰে ৰূপ সলালে, ইমান পটক পটককৈ ইয়াত ৱেডাৰ চেঞ্জ হৈ থাকে নহয়। এতিয়া ৰ'দ দি আছিলে এইমাত্ৰ আৰু ঘপককৈ এতিয়া বৰষুণ অহা ষ্টাৰ্ট কৰিলে লাহে লাহে, আৰু ছাউণ্ড আহি আছে অলপ পিছত মানে বহুত জোৰ বৰষুণ আহিব ইয়াত। আমি কামলাং ৰিজৰ্টৰ পৰা ওলাই গুচি আহিলোঁ কাৰণ তাত যিহেতু ৰিজৰ্টখন একদম পাহাৰৰ ওচৰত, মানে একদম পাহাৰৰ লগতে লাগি আছে যিহেতু, মানে তাত সেইকাৰণে মানে বৰষুণ দিয়া ষ্টাৰ্ট কৰিলে। আমি গৈছোঁ আৰু বৰষুণ লাহে লাহে ষ্টাৰ্ট কৰিছে আৰু অতি মানে মই গম পাইছোঁ অতি শীঘ্ৰে তাত বহুত জোৰত বৰষুণ আহিব, মানে সেইকাৰণে প্লেন চেঞ্জ কৰি আপোনালোকক মই দেখুৱালোঁ, আপোনালোকৰ কাৰণে ভিডিঅ' বনাই ল'লোঁ কামলাঙৰ। ইতিমধ্যে আপোনালোকে দেখিলে কামলাং ৰিজৰ্টৰ ভিডিঅ'টো, মানে কামলাং ৰিজৰ্টখনি। আৰু এতিয়া মই গৈ আছোঁ মোৰ ফেভৰেট ৰিজৰ্ট, এইটো ইয়াত ঢেৰ ৰিজৰ্ট যিহেতু আছে, ৰিজৰ্ট ঢেৰ আছে। আৰু এতিয়া মই গৈ আছোঁ মোৰ যিখন ফেভৰেট ৰিজৰ্ট, 7 কিলোমিটাৰ ৰিজৰ্ট। তো 7 কিলোমিটাৰ ৰিজৰ্টলৈ গৈ আছোঁ আৰু তাত পৰা বৰষুণ, আৰু এইফালে চাওক ইয়াততো পৰা ৰ'দ এইটো ছাইডে। কামলাঙত খালি এইটো বস্তু নটিচ কৰিব লাগিব কাৰণ যিহেতু পাহাৰখন লাগি আছে ওচৰত, তো ঘপককৈ বৰষুণ আহি যায়, কেতিয়া বৰষুণ আহি যায় ঠিক নাই। আমি গৈ পাইছোঁ তাত বৰষুণ দিয়া নাই আৰু সোমাইছোঁ অলপ 5 মিনিটৰ পিছতে ধৰি লওক বৰষুণ ষ্টাৰ্ট লাহে লাহে। তো সেইকাৰণে মই জাষ্ট আপোনালোকৰ কাৰণে ভিডিঅ'টো বনালোঁ কামলাঙৰ, আৰু ফটোশ্বুট কৰিবলৈ একদম বহুত ধুনীয়া জেগা হয় কামলাংটো। আৰু এতিয়া আমি গৈ আছোঁ 7 কিলোমিটাৰ ৰিজৰ্ট। 7 কিলোমিটাৰৰ ওপৰত মই আগতেও এটা ভিডিঅ' বনাই থৈছোঁ, আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে চাব পাৰিব। আৰু বোলক 7 কিলোমিটাৰত গৈ লগ পাই আছে তেনেহ'লে। 7 কিলোমিটাৰলৈ আহিলোঁ আৰু এটা অতি দুখৰ খবৰ পালোঁ যে আজি 7 কিলোমিটাৰ ৰিজৰ্ট বন্ধ আছে বোলে। তো সেইকাৰণে আমি এতিয়া ঘূৰি, আমাৰ প্লেনিং চেঞ্জ, আমি এতিয়া আকৌ যাম সামখে ৰিজৰ্ট। সামখে যাওঁ, সামখে চাই থাকোঁ, এতিয়া সামখেও দেখিবলৈ পাব মোৰ ভিডিঅ'তে। সামখে এইটো ৰাস্তাতে এতিয়া গৈ আছোঁ, এইটো 7 কিলোমিটাৰ ৰাস্তা হয়, 7 কিলোমিটাৰ পৰা ওলাই আমি সামখে যাম আৰু সামখেত গৈ আপোনালোকক লগ পাই আছোঁ। এইয়া আমি পালোহি সামখে ৰিজৰ্ট, ফাইনেলি এখন ৰিজৰ্ট যে খোলা হ'ল, যাওঁ বোলক ভিতৰলৈ। আৰু সোমাই দেখিব এইবোৰ পুৰা গান চান বজাই থৈ দিয়ে ইহঁতে, ধুনীয়া এটা ফিল দিবলৈ। আৰু এইফালেদি নামি যাব লাগিব, এই নামি গৈ এই দলংখনৰ ইপাৰে আছে বিভিন্ন ধৰণৰ বহুতো কেবিন আছে, চাং কেবিন কিছুমান, তাত গৈ আমি বহিব পাৰিব। বলক যাওঁ, দলংখন পাৰ কৰি আহিলোঁ আৰু এইয়া চাওক ৰিজৰ্টৰ মাজেৰে কি ধুনীয়াকৈ নদীখন বৈ গৈছে, সুন্দৰ এটা ভিউ। এইফালে গকুল বহি আছে, এইফালে এলিছা আছে। আৰু এইটো চাওকচোন এনেকুৱা বিচা কেতিয়াবা দেখিছে নেকি বাৰু আপোনালোকে? যদি দেখিছে কমেণ্ট কৰি জনাবচোন মোক। আৰু ইহঁতলৈ চাওক, পুৰা পানীৰ মাজত সোমাই বিন্দাছ এনজয় কৰি আছে। আৰু এইফালে এইবোৰ দেখিছে, এইবোৰ চব হ'ল কেবিন, বহুত কেবিন আছে ইয়াত। আপোনালোকে আহি ইয়াত আৰামছে কেবিন লৈ বহিব পাৰিব, বহুত ঘণ্টা ঘণ্টা সময় ইয়াত কেনেকৈ পাৰ হৈ যায় একো গমেই নাপাব। এইটো আমাৰ কেবিন, এইটো কেবিনত আমি বহি আছিলোঁ। এতিয়া আহি অলপ নদীত নামিছোঁ, ইটো পাৰে অলপ দ, এইটো ছাইড অলপ মানে দ নাই, বাম, মানে এই বাম পানীতে আমি নামি দিছোঁ আৰু এইবোৰ চব কেবিনবোৰ। আৰু এইয়া গকুলে আন্ধাধুন সাঁতোৰা ষ্টাৰ্ট কৰি দিলে আৰু পানীৰ মাজত। আৰে ঐ কেনে চেঞ্জৰ কৰিলোঁ আৰু এতিয়া ধুনীয়াকৈ খানাটো আমি খাই লওঁ। গকুলে খাই আছে, খাই লওঁ আৰামছে। আৰু নদীৰ পানীখিনি ইমানে চেঁচা, একদম মজা লাগি গ'ল আচলতে আমি। আৰু এইয়া আন্ধাৰ হ'বলৈ হ'ল আমি যাবলৈ ওলাওঁতে। আৰু আপোনালোক আহিলে গোটেই দিনটোৰ কাৰণে আহিব পাৰে, কিন্তু দেওবাৰ দিনত নাহিব কাৰণ বহুত বেছি ভিৰ থাকে।
দেখিবলৈ পালে অঞ্চলৰ সুন্দৰ সুন্দৰ ৰিজৰ্ট কেইখন, আৰু আপোনালোকে যদি যাব বিচাৰিছে তাত যাব পাৰে সুন্দৰভাৱে গৈ, সকলোৱে বন্ধুবৰ্গৰ লগত গৈ বা ফেমিলিৰ লগত গৈ, যাৰ লগত মন যায় গৈ তাত ধুনীয়াকৈ এনজয় কৰিব পাৰে। তাত থকাৰো ব্যৱস্থা আছে, গোটেইখন ৰিজৰ্টতে এতিয়া থকাৰ ব্যৱস্থা হয়তো কৰিলে। আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু তলত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব।